কথা নাই বতৰা নাই কা আন্দোলন, কথা নাই বতৰা নাই আন্দোলন, অসমখনক জ্বলাই পেলাই তাৰপিছত অসমত ইনভেষ্ট কৰিবলৈ মানুহে ভয় খায়। অখিল গগৈ ডাঙৰীয়া যেতিয়া আছিলে তেখেতৰ কাৰণে আজি ইনভেষ্ট কৰিবলৈ মানুহবিলাকে ভয় খায়। যিদিনাখনৰ পৰাই বিত্তমন্ত্ৰীৰ দায়িত্ব লৈছিলে সেইদিনাখনৰ পৰাই অসমৰ বিত্ত ব্যৱস্থাৰ এনেকুৱা এটা পৰিৱৰ্তন হৈছে যি পৰিৱৰ্তন দেখি এতিয়া মানুহে এনেই কোৱা আৰম্ভ কৰিছে যে ঋণ লৈ পেলাই বোলে হেৰি কৰিছে। কালি মই দেখিছো আমাৰ মাননীয় সদস্য অখিল গগৈ ডাঙৰীয়া এটা টি চাৰ্ট পিন্ধি আহিছিল, কি লিখা আছিল, ঋণং যাৱজ্জীৱন সুখং জীৱেত ঋণং কৃত্যা ঘৃতং কৃবে। এতিয়া অখিল গগৈ ডাঙৰীয়াই আচলতে আধা আধা পৰে, সদায় তেওঁৰ স্বভাৱটো এইটোৱে যে কমকে পঢ়ে পিছৰখিনি নপঢ়ে। এইখন সৰ্বাক দৰ্শনৰ কথা, সৰ্বাক তেখেতৰ দৰে অলপমান এনেকুৱা মানে আমাৰ ভগৱান নামানা মানুহ আছিল, এই পিছত যিখিনি সৰ্বাক মূল্য লিখিলে সেইখিনি নপঢ়িলে, সেইকাৰণে তেওঁ এই কথাটো কৈছে যে যাৱজ্জীৱন সুখত থাকিবৰ কাৰণে ঋণ লৈ হ'লেও ঘি কিনিব লাগে। তেতিয়া তেওঁৰ শিষ্যই সুধিলে যে ঋণ যে লৈ ল'ব লাগে তেতিয়া ঋণটো কেনেকৈ পৰিশোধ কৰিম। তেওঁৰ দৰে নাস্তিকে আছিল তথাপিতো সৰ্বাক মুনিয়ে এটা ডাঙৰ কথা কৈছিল, ঘৃতং প্ৰত্যা শ্ৰমং কৃত্যা ঋণং প্ৰত্যাপয়ের জন্যে, তাৰমানে ঘি খাই শ্ৰম কৰা, শক্তি গতোৱা আৰু ঋণ পৰিব পোৱা ঘূৰাই দিয়া, এই কথাটো তেওঁ নাজানে, সেইকাৰণে এই কথাটো কৈছে। তেওঁ যে লিখি আনিছে তলৰখিনি লিখি আনিলে গোটেই কথাটো ওলাই পৰিলে। গতিকে অখিল গগৈ ডাঙৰীয়াক মোৰ এটা অনুৰোধ, তেওঁ যি পঢ়ে গোটেইখিনি পঢ়ে যাতে, যি বিষয়তে হওক মোৰ এটা বিৰাট ডাঙৰ অনুৰোধ, নহ'লে তেওঁ অসমক বহুত বেলাইনত কথাবিলাক কৈ দিয়ে, আধা পঢ়ে আধা পঢ়ি কৈ দিয়ে পিছৰখিনি নকয়। এতিয়া মই কথাখিনি ক'লোঁ, গতিকে আমি শ্ৰম কৰা মানুহ, আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াই শ্ৰম কৰা মানুহ, আমাৰ বিত্তমন্ত্ৰী ডাঙৰীয়া অসমৰ এগৰাকী শ্ৰম কৰা মহিলা বিত্তমন্ত্ৰী, গতিকে আপোনালোকে চিন্তা নকৰিব, আমি যি ঋণ লৈছোঁ সেই ঋণেৰে শক্তি বৰ্ধন কৰি আপোনাৰ সমষ্টিটো সুন্দৰ আন্তঃগাঁথনি হ'ব, আমাৰ সমষ্টিটো হ'ব, আপোনাৰ সমষ্টিটো হ'ব, চিন্তা কৰিব নালাগে। গতিকে আপোনালোকে এই কথাবিলাক ৰাইজক ভুল পথে নিবলৈ চেষ্টা নকৰিব। আমিনুল ইছলাম ডাঙৰীয়াই কৈছে যে লোন লোৱাৰ কাৰণে ইনভেষ্টৰবিলাকে ভয় খাই যাব, কিয় লোন লোৱা দেশ, আৰু এইটো কিবা পৃথিৱীৰ এটা অদ্ভুত কথা এটা কয় যে লোন লোৱাৰ কাৰণে, লোন ল'বলৈ সক্ষম কাৰণে মানুহে ভাবিব যে এইখন কেপেবল ষ্টেট, ইয়াত ইনভেষ্ট কৰিব পাৰি। ইনভেষ্ট কিয় কৰিব নাই আপোনালোকৰ কাৰণে নোৱাৰি, অখিল গগৈ ডাঙৰীয়া যেতিয়া আছিলে তেখেতৰ কাৰণে আজি ইনভেষ্ট কৰিবলৈ মানুহবিলাকে ভয় খায়। কথা নাই বতৰা নাই কা আন্দোলন, কথা নাই বতৰা নাই আন্দোলন, অসমখনক জ্বলাই পেলাই তাৰপিছত অসমত ইনভেষ্ট কৰিবলৈ মানুহে ভয় খায়। ইনভেষ্ট কৰিবলৈ যদি ভয় খাইছে আপোনালোকৰ কাৰণে খাইছে, আপোনালোকে পৰিৱেশ চিন্তা কৰক, পৰিৱেশ বনাই দিয়ক। আজি ইনভেষ্ট কৰিবৰ কাৰণে মানুহ যেতিয়া আগুৱাই আহে আপোনালোকে আৰম্ভ কৰি দিয়ে টায়াৰ জ্বলোৱা। আপোনালোকে চাওক যেতিয়া জাপানৰ প্ৰাইম মিনিষ্টাৰ, মই তেতিয়া টুৰিজিমৰ দায়িত্বত আছিলোঁ, মই নিজে জানো গোটেই গুৱাহাটীখন কিমান কষ্ট কৰি সজাইছোঁ, গুৱাহাটীত জাপানৰ প্ৰাইম মিনিষ্টাৰ আহিব, কিমান ডাঙৰ ইনভেষ্টমেণ্ট আহিব, আমি তেনেকৈ ভাবি আছোঁ। আৰম্ভ কৰি দিলে টায়াৰ জ্বলোৱা, আৰম্ভ কৰি দিলে ঘৰ ভাঙা, এই ধৰণৰ এটা পৰিৱেশ কৰি গোটেই ইনভেষ্টমেণ্ট হেক কৰি পেলালে, তাৰ কাৰণে আপোনালোক দায়ী। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰা।